শ্বহীদ নগৰী ঢেকীয়াজুলিত চি আই টি ইউৰ উদ্যোগত অনুষ্ঠিত হোৱা আন্তৰ্জাতিক শ্ৰমিক দিৱসৰ কাৰ্যসূচীৰ সফল সামৰণি পৰে উল্লেখ যে এক মে' তাৰিখে সমগ্ৰ দেশতে বিভিন্ন শ্ৰমিক সংগঠনৰ উদ্যোগত অনুষ্ঠিত হয় আন্তৰ্জাতিক শ্ৰমিক দিৱস দেশৰ অন্যান্য প্ৰান্তৰ সমান্তৰালভাৱে শ্বহীদ নগৰী ঢেকীয়াজুলীত এক মে তাৰিখে দিনজোৰা বিভিন্ন কাৰ্যসূচীৰে চি আই টি ইউৰ উদ্যোগত আৰু সদৌ অসম নিৰ্মাণ শ্ৰমিক ইউনিয়নৰ লগতে কেইবাটাও শ্ৰমিক সংগঠনৰ সহযোগত দিনজোৰা কাৰ্যসূচীৰে এক মে অৰ্থাৎ আন্তৰ্জাতিক শ্ৰমিক দিৱস উদযাপন কৰা হয় ইয়াৰ লগত সংগতি ৰাখি ঢেকীয়াজুলিৰ শ্বহীদ ময়দানত পুৱা দহ বজাত সংঘৰ পতাকা উত্তোলন কৰে সদৌ অসম নিৰ্মাণ শ্ৰমিক ইউনিয়নৰ শোণিতপুৰ জিলাৰ সভাপতি ৰহিম উদ্দিন শ্বেখে দিনৰ এঘাৰ বজাত শ্বহীদ তৰ্পণৰ শুভাৰম্ভণি কৰে নতুন সাহিত্য পৰিষদৰ শোণিতপুৰ জিলাৰ সভাপতি জ্ঞানেন্দ্ৰ চৰকাৰে দিনৰ বাৰ বজাত উলিয়াই বিশাল সাংস্কৃতিক শোভাযাত্ৰা শোভযাত্ৰাৰ উদ্বোধন কৰে ট্ৰেড ইউনিয়নৰ নেতা অমিতাভ চৌধুৰীয়ে ঢেকীয়াজুলী আন্তৰ্জাতিক শ্ৰমিক দিৱস উদযাপন সমিতিৰ সাংস্কৃতিক সম্পাদক ৰত্নেশ্বৰ ৰাভাই সংগ্ৰামী গীত পৰিৱেশন কৰি মুকলি সভাৰ শুভাৰম্ভণি কৰে উক্ত সভাত শিক্ষক তথা সমাজ সংগঠক জেমছ টপ্প উপস্থিত থাকি ছাত্ৰ ছাত্ৰীৰ সৈতে শৈক্ষিক দিশত মত বিনিময় কৰে বঁটা বিতৰণী সভাৰ অন্তত বিভিন্ন কাৰ্যসূচীৰ অনুষ্ঠানটোৰ সামৰণি পেলায় ঢেকীয় পৰা প্ৰশান্ত বৈশ্যৰ ৰিপৰ্ট অসম আদিত্য